আজি বনালোঁ ৰৌ মাছৰ পাতুৰি মোৰ খুবেই প্ৰিয় আৰু ঘৰতো সকলোৱে ভাল পায় আৰু ভাবিলোঁ ৰেচিপিটো আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁ যোনে যোনে নাজানে তেওঁলোকৰ বাবে সুবিধা হ'ব। এতিয়া মই লৈ লৈছোঁ বগা সৰিয়হ আৰু অকণমান ক'লা সৰিয়হ আৰু কাজু কেইটামান। এতিয়া গোটেইখিনি ভালকৈ ধুই চাফা কৰি ল'ম। তাৰপিছত এইখিনি অকণমান দেৰি তিয়াই থৈ দিম। মাছ যিমান কেইপিচ লয় সেইটো হিচাপত সৰিয়হটো ল'ব যাতে মাছ কেইপিচ ডুব খাই যায়। আৰু এয়া লৈ লৈছোঁ মাছ, মই লৈছোঁ 6 পিচ মাছ। এতিয়া ইয়াত নিমখ অকণমান আৰু হালধি অকণমান সানি ভালদৰে সানি অকণমান দেৰি এনেকৈ ঢাকি থৈ দিম। সৰিয়হখিনি পিচি আনিলোঁ। এতিয়া ইয়াত নিমখ দি দিম জোখমতে আৰু অকণমান হালধি দি দিম, বেছিকৈ নিদিব কাৰণ মাছতো দিয়াই আছে। আৰু কেঁচা জলকীয়া ফালি দিছোঁ ইয়াত যাতে গোন্ধটো ধুনীয়া আহে আৰু পিছতো অকণমান মই জ্বলা দিম আৰু ইয়াত দি দিছোঁ কেঁচা মিঠাতেল। এতিয়া গোটেইখিনি ভালদৰে মিক্স কৰি ইয়াত মাছ কেইপিচ দি দিম। মই দেখুওৱা ধৰণৰে মাছখিনি মিক্স কৰি ল'ব সৰিয়হখিনিৰ লগত। এয়া দেখিছে নহয় মাছখিনি ধুনীয়াকৈ ডুব গৈছে সৰিয়হখিনিত, সিমানটো হিচাপত ল'লেই হ'ল সৰিয়হ। এতিয়া জুইত কেৰাহী এখন পাতি কলপাত এখন সেকি লৈছোঁ। সেকি নল'লে কলপাতখন ভাগি যায় আৰু মাছখিনি সৰিয়হখিনি ওলাই আহিব পাৰে। এতিয়া পাতখনত মাছখিনি এপিচ এপিচকৈ দি দিছোঁ। মই এখন কলপাতত 3 পিচ দিছোঁ আৰু বাকী 3 পিচ বেলেগ এখনত দিম। গোটেইখিনি দি পেলাই এইখিনি ধুনীয়াকৈ বান্ধি ল'ম। মই দেখুওৱা ধৰণেৰে বান্ধি ল'ব। পাতখনৰ গাঁঠিটো বহুত বেছি টানকৈ নামাৰিব, নহ'লে পাতখন ফাটি যাব। অকণমান ঢিলা ঢিলাকৈ মাৰি থ'লে হ'ব। এতিয়া দুইখিনি মাছ পাতত বান্ধি ল'ম। তাৰপিছত কেৰাহী এখনত দি দিম। এনেকুৱা ধৰণৰ ষ্টেণ্ড ব্যৱহাৰ কৰিব পাৰে, যিমতে সুবিধা হয় সেইমতে দিলেই হ'ল। এতিয়া টোপোলাকেইটা মই ইয়াত দি ঢাকোন লগাই থৈ দিম আৰু মাজে সময়ে টোপোলাকেইটা উলটিয়াই থাকিলেই হ'ল যাতে দুইটা ছাইড ভাল ধৰণে সিজে। কমকৈ জুই দি ৰাখি দিলে 40 মিনিটমানতে হৈ যায় এইখিনি। এতিয়া এইখিনি ধুনীয়াকৈ সিজি গ'ল। এতিয়া মই এইখিনি খুলি দেখুৱাম। এতিয়া ইয়াত মই 1 পিচ নেমু টেঙা চেপি দিছোঁ। কিছুমানে পাতত দিয়া আগতে কেঁচা হৈ থাকোঁতে নেমু চেপি দিয়ে, কিন্তু মোৰ এনেকুৱা লাগে গোন্ধটো অকণ বেয়া অহা যেন লাগে আৰু টেষ্টটো, সেইকাৰণে মই পিছত নেমুখিনি দিওঁ। এনেকৈ দিলে খুব ভাল লাগে খাবলৈ। আৰু কেঁচা জলকীয়া অকণমান কাটি দিছোঁ ইয়াত। আৰু যোনে যোনে এনেকৈ খোৱা নাই এবাৰ বনাই খাই চাব। আৰু মোৰ আজিৰ ৰেচিপিটো কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব। আজিলৈ আহিছোঁ, বাই বাই।